লকডাউনৰ মাজতে কাগজ কলৰ কৰ্মচাৰীৰ বাবে এটা সুখবৰ। দৰমহা নাপায় হাহাকাৰ কৰা কাগজ কলৰ কৰ্মচাৰীয়ে লাভ কৰিব পি এফৰ ধন। প্ৰভিডেণ্ট ফাণ্ডৰ 20% ধন আদায় দিয়াৰ নিৰ্দেশ দিছে ন্যায়ালয়ে। 39 মাহে দৰমহাকে ধৰি সকলো সুবিধাৰ পৰা বঞ্চিত হৈ আছে কাগজ কলৰ কৰ্মচাৰী। উপায়হীন কৰ্মচাৰীসকলক এসপ্তাহৰ ভিতৰতে ধন আদায় দিয়াৰ নিৰ্দেশ দিছে আদালতে। কাছাৰ পেপাৰ প্ৰজেক্ট ৱৰ্কাৰ্ছ ইউনিয়নে তৰিছিল এটা গোচৰ। নগাঁও আৰু কাছাৰ কাগজ কলৰ কৰ্মচাৰীক পি এফ আদায়ৰ নিৰ্দেশ দিলে দিল্লীৰ ন্যায়ালয়ে। দিল্লী হাইকোর্টে আমার নগাঁও কাছাৰ পেপাৰ মিলৰ যি আমার পিটিশনার মানবেন্দ্র চক্রবর্তী দ্বারা কেসটো করা হয়েছিল, লকডাউনের মাজতো ভিডিও কনফারেন্সিং যোগে অনলাইনত এটা হিয়ারিং দিয়ে, আর আমি প্রথম পর্যায়ত আমি জয়ী হয়েছো বলে আমি ভাবিছো। আমার পি এফর উপর 20% যি আমার পি এফ আছে 20% 7 দিনের ভিতরে পেমেন্ট করব লাগবে মানে নির্দেশ দিছে, আর রেস্ট যে পি এফ 1 মাহৰ ভিতৰত